বেঙ্গল গ্লোবাল সামিটে এসে মমতা বন্দ্যোপাধ্যায়ের পাশে বসে এই রাজ্যে বিনিয়োগ করার আশ্বাস দিয়ে গেছেন রিলায়েন্স কর্ণধার মুকেশ আম্বানি সেই মুখেশ আম্বানি আসামের শিল্প সম্মেলনের আগে বড় বিনিয়োগ করে ফেললেন আসামে উদ্বোধন হয়ে গেল কারখানার পঁচিশে ফেব্রুয়ারি এবং ছাব্বিশে ফেব্রুয়ারি অ্যাডভান্টেজ আসাম টু শিল্প সম্মেলনের উদ্বোধন করবেন প্রধানমন্ত্রী তার আগে রিলায়েন্সের কারখানার উদ্বোধন হয়ে যাওয়ায় বোঝা যাচ্ছে রিলায়েন্সের ডিস্টিনেশন এখন উত্তর পূর্ব ভারত কৰিব আমাৰ বাবে অতি আনন্দৰ কথা যে ৰিলায়েন্সৰ দৰে এটা বৃহৎ ঔদ্যোগিক প্ৰতিষ্ঠানে আজি অসমত উদ্যোগ স্থাপন কৰিবলৈ আগবাঢ়ি আহিছে প্ৰায় দুশ পঞ্চাছ কোটি টকাৰ এই প্ৰকল্পটোৱে তিনিশ ল'ৰা ছোৱালীক প্ৰত্যক্ষভাৱে নিযুক্তি দিব আৰু পৰোক্ষভাৱে প্ৰায় এহেজাৰ লোকক কৰ্ম সংস্থাপন দিবলৈ সক্ষম হ'ব আমি সকলোৱে জানো যে আমাৰ ৰাজ্যখনত বহুদিন ধৰি আমি এটা উদ্যোগৰ বাবে প্ৰয়োজনীয় পৰিৱেশ নিৰ্মাণ কৰিব নোৱাৰা বাবে অসমৰ বহু ল'ৰা ছোৱালীয়ে দেশৰ বিভিন্ন ৰাজ্যত গৈ কাম কৰিছিলে আজি আমি লাহে লাহে অসমত উদ্যোগীকৰণৰ পৰিৱেশ আৰম্ভ হোৱাৰ লগে লগে অসমত বাহিৰত কাম কৰা বহু ল'ৰা ছোৱালীয়ে অসমলৈ উভতি আহিছে বা বাহিৰলৈ যাব বিচৰা বহুত ল'ৰা ছোৱালীয়ে এতিয়া নিজৰ ঘৰৰ কাষতেই কৰ্ম সংস্থাপন পাবলৈ সক্ষম হৈছে আমি ইতিমধ্যে যোৱা চাৰে তিনিটা বছৰত অসমত চল্লিশ হাজাৰ কোটি টকা বিনিয়োগৰ বাবে মেমৰেণ্ডম আৰু স্বাক্ষৰ কৰা যিবিলাক এম আছিলে লাহে লাহে আজি কাৰ্যত পৰিণত হোৱা আমি দেখা পাইছো আমাৰ এডভান্তেজ আছাম সন্মিলনত অংশ লবলৈ ৰিলায়েন্সৰ চেয়াৰমেন আৰু মেনেজিং ডিৰেক্টৰ মুকেশ ধিৰভাই আম্বানী ডাঙৰীয়া আহিব টাটা চান্সৰ মেনেজিং ডিৰেক্টৰ আহিব এই ধৰণে অসমৰ আৰু অসমলৈ সেই দিনাখন ভাৰতৰ গোটেইসমূহ ঔদ্যোগিক প্ৰতিষ্ঠানৰ যাক আমি মূল ব্যক্তি বুলি কওঁ তেখেতসকল অসমলৈ আহিব আৰু মোৰ লগত প্ৰাৰম্ভিকভাৱে কথা পতা অনুসৰি তেওঁলোকে এটা মুকলি মন লৈ অসমলৈ আহিব যাতে অসমত প্ৰথমবাৰৰ বাবে প্ৰাইভেট ইনভেষ্টমেণ্ট তেওঁলোকে এনাউন্স কৰিব পাৰে আৰু যদি আমাৰ অসমত আমি এটা সুন্দৰ ঔদ্যোগিক পৰিৱেশ এটা যদি আমি দিব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে আমাৰ ৰাজ্যত এইবাৰ যি প্ৰাইভেট ইণ্ডাষ্ট্ৰী অহাৰ এটা ডাঙৰ লক্ষণ আৰম্ভ হৈছে এই জাৰ্ণিটোৱে আমাৰ অসমক বহু ওপৰলৈকে লৈ যাব মই আশা কৰোঁ আজি আমাৰ ইয়াত ফেক্টৰীটোত থলুৱা ল'ৰা ছোৱালীয়ে কাম পাইছে প্ৰায় তিনিশ ল'ৰা ছোৱালী আজি যদি ইয়াত কাম নাপালেহেতেন অসমৰ ক'ৰবাত চিকিউৰিটি গাৰ্ড আদি কাম কৰিবৰ কাৰণে অসমৰ বাহিৰত যাবলগীয়া হলহেতেন কিন্তু আজি তেখেতসকলে অসমতে নিযুক্তি পাবলৈ সক্ষম হৈছে মোক কোৱা মতে ইয়াত আৰু দুটা লাইন কৰাৰ কেপাচিটি আছে যদি ভৱিষ্যতে হয় আৰু ল'ৰা ছোৱালীয়ে নিয়োগ পাব